খুই কাপোৰ কিজি উলিয়াই দে সৰু সৰু যে চকলেটৰ গোটা কাপোৰ কিজি চাহ হৈ আছা মই এক্সট্ৰাকে থৈ দিয়া নাই লগতে থৈ দিছোঁ গুড মৰ্ণিং আজি সকলোলৈ আমি হেপী খ্ৰীষ্টমাছ জনালোঁ আমি ডিব্ৰুগড়ৰ পৰা লাইভ আহি আছোঁ আমাৰ ডিব্ৰুগড় দোকানখন মিলনগৰত আছে মিলনগৰ অসমীয়া সংঘৰ অফিচত আছে আজি আমি ৰাতিপুৱাই মৰ্ণিঙতে অকণমান লাইভ আহি দিছোঁ যিহেতু আজিৰ পৰা আমি আমাৰ চেল হ'ব আজিৰ পৰা আৰু 1 তাৰিখলৈ আমাৰ চেল থাকিব আৰু সেইটো কাৰণে আমি ভাবিলোঁ পিছতকেতো লাইভ কৰিব নোৱাৰিম সেইটো কাৰণে আজি অলপ কাপোৰো অকণমান দেখাই দিওঁ কি কাপোৰো আমাৰ চেল থাকিব আৰু সকলোলৈ আজি হেপী খ্ৰীষ্টমাছ জনালোঁ আৰু আজি দিনটো যে ভালে কুশলে যায় আৰু সকলোকে আমাৰ দোকানলৈ নিমন্ত্ৰণ কৰিছোঁ ভাল ভাল কাপোৰ ধুনীয়া ধুনীয়া কাপোৰ আহিছোঁ এযোৰা পিয়ৰ টচৰ কাপোৰ হয় খুব ধুনীয়া এযোৰা কাপোৰ অকল গুণাই দি কাম কৰা আছে ইয়াৰ দাম হ'ব 13,500 টকা আজি আৰু প্ৰতিযোৰ কাপোৰতে হেপী খ্ৰীষ্টমাছ ডিব্ৰুগড় থেংক ইউ বা এযোৰা পিয়ৰ টচৰ কাপোৰ হয় খুব ধুনীয়া এযোৰা কাপোৰ এযোৰা কাপোৰ 13,500 টকাত ল'ব পাৰিব আৰু এযোৰা কাপোৰ এযোৰ আছিলে খুৰীভাগৰ কাপোৰ এযোৰা খুৰীভাগৰ কাপোৰ আছিলে খুব ধুনীয়া এযোৰা কাপোৰ ল'ব পাৰিব 7,500 ল'ব পাৰিব খুব ধুনীয়া আৰু আমাৰ দোকান আমি লাইভ আহি আছোঁ ডিব্ৰুগড়ৰ পৰা আমাৰ ডিব্ৰুগড় দোকানখন হৈছে মিলনগৰ অসমী সংঘৰ অপজিত আমাৰ যোগাযোগৰ নাম্বাৰ হৈছে 9906517644 এই নাম্বাৰটো যোগাযোগ কৰিব পাৰিব গুড মৰ্ণিং বা আজি আমি ৰাতিপুৱাই লাইভ আহিলোঁ নহ'লেতো আমি পিছবেলাই আহোঁ এতিয়া আজি ভাবিলোঁ ৰাতিপুৱাই আহোঁ যিহেতু আমাৰ দোকানত আজিৰ পৰা চেল থাকিব হেপী খ্ৰীষ্টমাছৰ পৰা আজি 25 তাৰিখৰ পৰা জানুৱাৰী 1 তাৰিখলৈ থাকিব এযোৰা পিয়ৰ টচ হয় খুব ধুনীয়া এযোৰা কাপোৰ এযোৰা কাপোৰ ল'ব পাৰিব 7,300 আপোনালোকে ল'ব পাৰিব খুব সুন্দৰকৈ ৰেডিটো হৈ আছে আৰু এযোৰা দেখাইছোঁ এযোৰা খুব ধুনীয়া পিয়ৰ টচ হয় এযোৰা কাপোৰ একে দাম হ'ব পিয়ৰ মুগা হোৱাইট আৰু কৰা আছে নেকি পিয়ৰ মুগা হোৱাইট ফুলৰ ন হোৱাইট ফুলৰ আছে নেকি মই দেখাই দিম বাৰু বকুল পিয়ৰ মুগা হোৱাইট ফুলৰ এযোৰ দিবাচোন গুড মৰ্ণিং বা এযোৰাও খুব ধুনীয়া টচৰ হয় পিয়ৰ টচৰ এযোৰা কাপোৰ ল'ব পাৰিব 10,500 আপোনালোকে ল'ব পাৰিব খুব ধুনীয়াকৈ কাম কৰা আছে লগতে ৰেডিটো হৈ আছে 10,500 ল'ব পাৰিব আৰু এযোৰ দেখাইছোঁ এযোৰাও পিয়ৰ টচ হয় এযোৰাও খুব ধুনীয়া হয় এযোৰা কাপোৰ ল'ব পাৰিব 9,500 আপোনালোকে ল'ব পাৰিব 9,500 ল'ব পাৰিব খুব ধুনীয়াকৈ ৰেডিটো হৈ আছে আমাৰ আজি সকলোলৈ আপোনালোকৰ হেপী খ্ৰীষ্টমাছ জনালোঁ আৰু এযোৰা হ'ব 10,500 ল'ব পাৰিব আৰু এযোৰ আমি পিয়ৰ মুগা দেখাই দিছোঁ এযোৰাও খুব ধুনীয়া হয় এযোৰা কাপোৰো আপোনালোকে 40,000 টকাতে ল'ব পাৰিব কিন্তু 5% আমাৰ ডিস্কাউণ্ট হ'ব প্ৰতিযোৰ কাপোৰতে আমাৰ 5% ডিস্কাউণ্ট থাকিব খুব ধুনীয়া আৰু আমি যিমানখিনি পাওঁ অলপমান সৰহকৈ দেখাই দিওঁ আলহী আহিছে আমাৰ এযোৰা খুব ধুনীয়া পিয়ৰ টচ হয় এযোৰা কাপোৰ ল'ব পাৰিব 9,500 আপোনালোকে ল'ব পাৰিব খুব সুন্দৰকৈ ৰেডিটো হৈ আছে 9,500 আপোনালোকে ল'ব পাৰিব খুব ধুনীয়াকৈ ৰেডিটো হৈ আছে কাপোৰযোৰ আৰু এযোৰা দেখাইছোঁ এযোৰা পিয়ৰ টচ হয় এযোৰা খুব ধুনীয়া এযোৰা কাপোৰো ল'ব পাৰিব 10,500 আপোনালোকে ল'ব পাৰিব 10,500 ল'ব পাৰিব পিয়ৰ দেখাব নেকি আমাৰ হয় বা আমি যিখিনি কাপোৰ লৈছোঁ দেখাই দিম বাৰু এযোৰা পিয়ৰ টচৰ খুব ধুনীয়া চেল বৰ্ডাৰ এযোৰা কাপোৰ ল'ব পাৰিব
8500 আপোনালোকে লব পাৰিব খুব সুন্দৰকৈ ৰেডিটো হৈ আছে 8500 লব পাৰিব খুব ধুনিয়াকৈ ৰেডিটো হৈ আছে আমি যিখিনি কাপোৰ লৈছো দেখাই দিম বাৰু খুব ধুনিয়া আৰু এজো আমি দেখাইছো এজোৰ ধুনিয়া পিয়ৰ টছৰ আমি প্ৰতিজো কাপোৰতে আমাৰ 5% কে ডিসকাউণ্ট থাকিব এজোৰ খুব ধুনিয়া এজোৰ কাপোৰ লব পাৰিব 12500 টকাত আপোনালোকে লব পাৰিব খুব সুন্দৰকৈ ৰেডিটো হৈ আছে 12500 টকাতে লব পাৰিব খুব সুন্দৰকৈ ৰেডি হৈ আছে আৰু এজো আমি দেখাইছো নুনি কটন এজোৰ খুব ধুনিয়া এবাৰ যিমানখিনি নুনি কটন আহিছে খুব ধুনিয়া ধুনিয়া কালাৰ আৰু ৰেডিটো হৈ আছে কাপোৰটো 2350 টকাত আপোনালোকে লব পাৰিব 2350 টকাত লব পাৰিব খুব ধুনিয়াকৈ ৰেডিটো হৈ আছে আৰু এজোৰ দেখাইছো এজোৰ পিয়ৰ টছ হয় এজোৰ খুব ধুনিয়া এজোৰ কাপোৰ লব পাৰিব 7300ত আপোনালোকে লব পাৰিব আজি আমাৰ দিনটো ধুনিয়া লাগিছে কাপোৰটো থেংক ইউ বা আমাৰ লাইভটো যদি চাই ভাল পাইছে শেয়ার কৰিব নাপাহৰিব আৰু আমাৰ কাপোৰ ভাল লাগিলে ভিডিও কল কৰিব পাৰে ভিডিও কলৰ নাম্বাৰ আছে 6003907209 এটো আমাৰ ভিডিও কলৰ নাম্বাৰ লাইক দি আছে বাইদেউ থ্যাংক ইউ বা দি আছে এজোৰ পিয়ৰ টছ হয় এজোৰ কাপোৰ ল'ব পাৰিব 6500ত আপোনালোকে ল'ব পাৰিব 6500ত ল'ব পাৰিব খুব ধুনীয়া আৰু এজোৰা দেখাইছো এজোৰাও ছেমি ননি হয় এজোৰা হেভি ডিজাইনটো এজোৰা ল'ব পাৰিব 5500ত আপোনালোকে ল'ব পাৰিব 5500 টকাতে ল'ব পাৰিব আৰু প্ৰতিজো কাপোৰতে আমাৰ 5% ডিছকাউণ্ট থাকিব আৰু এজোৰা আমি দেখাইছো এজোৰাও খুব ধুনীয়া হয় এজোৰা ছেমি ননি হয় এজোৰা কাপোৰো ল'ব পাৰিব 5500ত আপোনালোকে ল'ব পাৰিব সুন্দৰকৈ ৰেডি হৈ আছে 5500ত ল'ব পাৰিব আমাৰ আজি প্ৰতিজো কাপোৰতে হেপী খ্ৰীষ্টমাছ ডে আমাৰ চেল থাকিব আজিৰ পৰা আমি 1 তাৰিখলৈকে জানুৱাৰী 1 তাৰিখলৈকে আমাৰ চেল থাকিব আৰু কোনোবাই যদি ভাবি আছে লওঁ বুলি আৰু ল'ব পাৰিব প্ৰতিযো কাপোৰ পাট মুগা টচ নুনি কটন কথা নাই চব কাপোৰতে 5% ডিছকাউণ্ট হ'ব এযোৰৰ কট পদ্মিনী হয় এযোৰা খুব ধুনীয়া 4800ত ল'ব পাৰিব আৰু এযোৰ আমি নুনি কটন দেখাইছোঁ এযোৰা খুব ধুনীয়া হয় এযোৰা কাপোৰো ল'ব পাৰিব নুনি কটন নহয় ন এযোৰ কটন চিল্ক হয় 1550 টকাত আপোনালোকে ল'ব পাৰিব 1550 টকাতে ল'ব পাৰিব আৰু এযোৰ আমি দেখাইছোঁ কটন চিল্ক এযোৰা খুব ধুনীয়া হয় এযোৰ কাপোৰো ল'ব পাৰিব 1550 টকাত আপোনালোকে ল'ব পাৰিব মিচিং আছে নেকি আছে বা এতিয়া দেখাম বাৰু যিখিনি কাপোৰ লৈছোঁ আমি দেখাই দিম বাৰু এযোৰাও ল'ব পাৰিব 1550 টকাত ল'ব পাৰিব আৰু এযোৰা দেখাইছোঁ এযোৰা খুব ধুনীয়া নুনি কটন এযোৰা কাপোৰ ল'ব পাৰিব 2150 টকাত আপোনালোকে ল'ব পাৰিব 2150 টকাতে ল'ব পাৰিব আৰু এযোৰ দেখাইছোঁ আৰু এযোৰ দেখাইছোঁ এযোৰা খুব ধুনীয়া এযোৰা কাপোৰো ল'ব পাৰিব 7000ত আপোনালোকে ল'ব পাৰিব গোটেই গাটোতে এনেকৈ কাম কৰা আছে 7000ত আপোনালোকে ল'ব পাৰিব খুব সুন্দৰকৈ কাম কৰা আছে 7000ত ল'ব পাৰিব কিন্তু ৰেডি কৰি থোৱা নাই আৰু এযোৰা দেখাইছোঁ এযোৰা খুব ধুনীয়া এযোৰা কাপোৰো ছেমিনুনিয়া হয় হেভি ডিজাইনৰ এযোৰা কাপোৰ ল'ব পাৰিব 5500ত আপোনালোকে ল'ব পাৰিব 5500ত ল'ব পাৰিব নেকি বাইদেউ পাৰ্চেলটো আমি আজি পঠাম কালি ছানডে আছিলে যে কালি পঠাব নোৱাৰিলোঁ আজি পঠাই দিম বাৰু আমি এযোৰ খুব ধুনীয়া হোৱাইট টছ এযোৰ কাপোৰ ল'ব পাৰিব 12500 টকাত আপোনালোকে ল'ব পাৰিব 12500 টকাতে ল'ব পাৰিব খুব ধুনীয়াকৈ ৰেডিটো হৈ আছে আৰু এযোৰা দেখাইছোঁ কলম কেঁচা পাট এযোৰা খুব ধুনীয়া হয় এযোৰা কাপোৰো ল'ব পাৰিব 3500 টকাত আপোনালোকে ল'ব পাৰিব গোটেইখিনি নালাগে 3500 টকাত আপোনালোকে ল'ব পাৰিব খুব ধুনীয়াকৈ কাম কৰা আছে টচৰ হেভি গল্ডেনত মানে আছে যদি দেখাবচোন আমি প্ৰথম যেতিয়া লাইভ কৰিছোঁ প্ৰথম লাইভটোতে খুব ধুনীয়া কাপোৰযোৰ সেইযোৰো ধুনীয়াকৈ গল্ডেনত কাম কৰা আছে এযোৰা কটন কেঁচা পাট হয় এযোৰা কাপোৰ ল'ব পাৰিব 3500 টকাত আপোনালোকে ল'ব পাৰিব 3500 টকাত ল'ব পাৰিব আমি লাইভটো ৰাতিপুৱা আহিলোঁ কাৰণ আমাৰ কি কি কাপোৰ আছে কি কি কাপোৰৰ চেল দিয়া আছে সেইটো কাৰণে আমি জানিবলৈ কাৰণে আপোনালোকে জানিবৰ কাৰণে আমি লাইভটো ৰাতিপুৱা আহিলোঁ আৰু আমাৰ চেল থাকিব 5% আমাৰ হ'ব প্ৰতিযোৰ কাপোৰতে 5% হ'ব এযোৰা খুব ধুনীয়া এযোৰা কাপোৰো আপোনালোকে 3500 টকাতে ল'ব পাৰিব খুব ধুনীয়াকৈ ৰেডিটো হৈ আছে কাপোৰযোৰ এযোৰা খুব ধুনীয়া এযোৰা কাপোৰো খুব ধুনীয়াকৈ কাম কৰা আছে ছেমিনুনি হেভিকে এযোৰা কাপোৰো 7000ত ল'ব পাৰিব 7000ত ল'ব পাৰিব খুব ধুনীয়া এযোৰা কাপোৰ কিন্তু ৰেডি কৰি থোৱা নাই এযোৰা কাপোৰ
আৰু প্ৰতিজো কাপোৰতে আমাৰ 5% কে ডিসকাউণ্ট থাকিব আৰু এজোৰা আমি সেমি পত্নী দেখাইছো এজোৰা খুব ধুনিয়া হেভিকে কাম কৰা আছে এজোৰা কাপোৰ লব পাৰিব 4800ত আপোনালোকে লব পাৰিব 4800ত লব পাৰিব খুব ধুনিয়াকে কাম কৰা আছে আৰু এজোৰা আমি সেমি নুনি দেখাইছো এজোৰা খুব ধুনিয়া এজোৰা কাপোৰ লব পাৰিব 6000ত লব পাৰিব খুব ধুনিয়াকে হেভিকে কাম কৰা আছে আমি লাইভ আহি আছো ডিব্ৰুগড়ৰ পৰা আমাৰ ডিব্ৰুগড় দোকানখন আছে মিলনগৰ অখমী সংঘৰ অপজিটত আছে খুব ধুনীয়া আৰু আজি আমাৰ সেল থাকিব হেপি খ্ৰীষ্টমাছৰ কাৰণে আমাৰ সেল হ'ব আজিৰ পৰা আমি 1 তাৰিখলৈ জানুৱাৰী 1 তাৰিখলৈ সেল থাকিব খুব ধুনীয়া এজোৰা সেমি নুনি হয় এজোৰা কাপোৰ ল'ব পাৰিব 4000 টকাত আপোনালোকে ল'ব পাৰিব 4000 ল'ব পাৰিব খুব ধুনীয়াকৈ ৰেডি কৰা নাই তথাপিও ধুনীয়া লাগিছে আৰু এজোৰা দেখাইছোঁ এজোৰা খুব ধুনীয়া এজোৰা কাপোৰো ল'ব পাৰিব 4800ত আপোনালোকে ল'ব পাৰিব খুব ধুনীয়াকৈ কাম কৰা আছে 4800ত আপোনালোকে ল'ব পাৰিব প্ৰতিযোৰ কাপোৰতে আজি 5%কে ডিস্কাউণ্ট হ'ব আমি লাইভ আহি আছোঁ ডিব্ৰুগড়ৰ পৰা ডিব্ৰুগড় দোকানখন হৈছে মিলনগৰ অসমী সংঘৰ অপজিটত আমাৰ দোকানখন আছে পবিত্ৰ বৰদিন শুভেচ্ছা জ্ঞাপন কৰিছোঁ আপোনালোকক থেংক ইউ বা আপোনালোকৰ কাৰণেও আমি আজি হেপী খ্ৰীষ্টমাছৰ শুভেচ্ছা যাচিলোঁ সকলোৱে ভালে থাকক এযোৰাও কটন চিল্ক হয় খুব ধুনীয়া এযোৰা কাপোৰ ল'ব পাৰিব 1750 টকাত আপোনালোকে ল'ব পাৰিব 1750 টকাত ল'ব পাৰিব খুব ধুনীয়াকৈ কাম কৰা আছে কিন্তু ৰেডি কৰি থোৱা নাই আৰু এযোৰা আমি কটন চিল্ক দেখাইছোঁ এযোৰাও খুব ধুনীয়া হয় এযোৰা কাপোৰো ল'ব পাৰিব 1750 টকাত আপোনালোকে ল'ব পাৰিব খুব ধুনীয়াকৈ কাম কৰা আছে আজি আমাৰ দিনটোত আজি দিনটোত বুলি নহয় আজি দিনৰ পৰা আমাৰ 1 তাৰিখলৈ চেল থাকিব প্ৰতিযোৰ কাপোৰতে 5%কৈ ডিছকাউণ্ট হ'ব খুব ধুনীয়াকৈ এযোৰা কটন চিল্ক হয় এযোৰা কাপোৰো ল'ব পাৰিব 1750 টকাত আপোনালোকে ল'ব পাৰিব চৰি 1750 টকা নহ'ব 1750 টকা হ'ব আৰু এযোৰ আমি কটন চিল্কে দেখাইছোঁ এযোৰা খুব ধুনীয়া হয় এযোৰা কাপোৰো ল'ব পাৰিব 1750 টকাত আপোনালোকে ল'ব পাৰিব খুব ধুনীয়াকৈ কাম কৰা আছে 1750 টকাত ল'ব পাৰিব আমাৰ দোকানখন হৈছে মিলনগৰ অসমী সংঘৰ অপজিটত আছে আজি চাগে আমাৰ লাইভটো ইমানতে সামৰিব লাগিব কাৰণ কি অলপ আলহী আহি আছে যে এযোৰা খুব ধুনীয়া কটন চিল্ক এযোৰা কাপোৰো ল'ব পাৰিব 1750 টকাত ল'ব পাৰিব খুব ধুনীয়াকৈ কাম কৰা আছে 1750 টকাতে ল'ব পাৰিব নালাগে আৰু এযোৰ আমি কটন চিল্ক দেখাইছোঁ এযোৰা খুব ধুনীয়া এযোৰ কাপোৰো ল'ব পাৰিব 1750 টকাত ল'ব পাৰিব খুব ধুনীয়াকৈ কাম কৰা আছে 1750 টকাতে ল'ব পাৰিব কিন্তু ৰেডি কৰি থোৱা নাই খুব ধুনীয়াকৈ কাম কৰা আছে বাৰু আমি লাইভ আহি আছোঁ ডিব্ৰুগড়ৰ পৰা ডিব্ৰুগড় দোকানখন আছে মিলনগৰ অসমী সংঘৰ অপজিটত আছে এযোৰা খুব ধুনীয়া কটন চিল্ক কাপোৰ এযোৰাও 1750 টকাতে আপোনালোকে ল'ব পাৰিব আজি প্ৰতিযোৰ কাপোৰতে 5%কৈ ডিছকাউণ্ট থাকিব সকলোৱে আপোনালোকে আহিব পাৰে চাব পাৰিব এযোৰাও খুব ধুনীয়া পিয়'ৰ টছ কাপোৰ হয় আৰু অকল গল্ডেন আৰু ধুনীয়াকৈ মাল্টি কালাৰ বুটাত কাম কৰিছে এযোৰা ল'ব পাৰিব 12500 টকাত আপোনালোকে ল'ব পাৰিব হৈ যাব 12500 টকাত ল'ব পাৰিব আজি আমাৰ লাইভটো ইমানতে সামৰিছোঁ আপোনালোকক দেখাই দিছোঁ আমাৰ আলহী আহিলেই আমাৰ এতিয়াৰ পৰা আলহী আহিব আৰু সকলোকে জনাইছোঁ যে আমাৰ আজি হেপী খ্ৰীষ্টমাছ ডে সকলোৱে ভালে থাকক আৰু আপোনালোকে পাৰিলে এপাক আমাৰ দোকানলৈ আহিব প্ৰতিযোৰ কাপোৰতে আমাৰ 5%কৈ ডিছকাউণ্ট থাকিব এয়া আমাৰ এনেকৈ আহিছে আৰু এতিয়াৰ পৰা খুব ধুনীয়া ধুনীয়া কাপোৰ আমি লগতে দোকানখনো দেখাই দিছোঁ বাৰু ধুনীয়াকৈ আৰু আমাৰ লাইভটো আজি ইমানতে সামৰিছোঁ পুনৰ কাইলৈ আপোনালোকক লগ পাম আৰু ভালে থাকক আপোনালোকে ভালে থাকক।